Namaskar, apuni chai ase druto sangbad, moi Jayanta Madhav Goswami. Online trading or probanchanak loi kothor mukhyamantri kebol sumi borai nahoy trading or probanchanat jorito sokolo greptar hobo boli mukhyamantri Dr. Himanta Biswa Sarmar montobyo. Logote mukhyamantri koy online trading or samagra bikhoyto CID e todonto kori ase kendriya sarkaroko bikhoyto janua hoise proyojonot SIT gothon kora hobo boli ghoshona mukhyamantri Dr. Sarmar. Dibrugar Aruki Todontor Puhorlo Hise Provonchok, Bishal Fukono Bihal Hamrajo, Guwahati Dibrugorotase Bishal Kutitokia Flat, Pharma Company Saponobabe Dobigam Mati Kroy, Mumbai Pukot Company, Ponsas Laktoka Binu, Bishal Fukono. Duezer Tesor April Opera July Luke Sumiborak Bishal Fukone Disil, Der Kutitokar Hirar Olongkar, Sumir Udaipur Bibahor Babe Bishale Koros Kurisil, Tini Kutitoka. Bishalot Dibrugarh flat or pura dukhan bahon jobdo Probanjuli apartment or pura jobdo rukhan bilaki bahon ekhon MG Hector ekhon MG Astor Trading FX or moha probanchok Ranjit Kakuti pura kono sanghathonor netai bisarisil 1 koti toka Ranjit Kakuti aru Janoik Pujarir bispura kodio phone call viral jeng hole Dubai loi polai jwar kotha ullekh ko phone callot Ranjite downliner kebajon lokok disil bilaki bahon কোটিটকার লেনদেনক লৈ ভাইরাল হোৱা বাৰ্তালাপত নাম লৈছিল দাহিয়া নামৰ এজন ব্যক্তি পাছে দাহিয়া কোন বা কাৰ কথা কোৱা হৈছিল এতিয়াও সেই কথা পোহৰলৈ অহা নাই বিশাল ফুকনৰ পাৰ্সেলিয়া ফাৰ্মাসিউটিক্যাল কোম্পানীৰ উদ্বোধনী অনুষ্ঠানৰ এখন ফটোৱে পোহৰলৈ আনিছে আন এক তথ্য সুমি বৰাই লৈ থকা বেগ আৰু ব্লেজাৰৰ ওপৰত মৰা বেল্টে চকু কপালত তুলিছে সকলোৰে বিশ্বৰ প্ৰতিষ্ঠিত কোম্পানী গুচ্চেৰ দ্বাৰা নিৰ্মিত জিজি মাৰমণ্ট ব্ল্যাংক নামৰ বেগটোৰ দাম 3,01,805 টকা একেদৰে সুমিয়ে ব্লেজাৰ হতে পৰিধান কৰা বেল্টৰ দাম হৈছে 25,500 টকা বিশ্বৰ প্ৰতিষ্ঠিত বেগ আৰু বেল্ট নিৰ্মাণকাৰী প্ৰতিষ্ঠান গুচ্চিৰ বেগটোৰ ওজন হৈছে প্ৰায় 1 কেজি ৰাজ্যিক চৰকাৰী কৰ্মচাৰী বিমাক লৈ কেবিনেটত বৃহৎ সিদ্ধান্ত দুৰ্ঘটনাত চৰকাৰী কৰ্মচাৰী মৃত্যু তথা সম্পূৰ্ণৰূপে অক্ষম হলে পৰিয়ালৰ লোকে লাভ কৰিব 1 কোটি টকা দুর্ঘটনাত আংশিকভাৱে অক্ষম হৈ পৰা কৰ্মচাৰীয়ে পাব 80 লাখ টকা বেমাৰত মৃত্যু হলে চৰকাৰী কৰ্মচাৰীৰ পৰিয়ালে পাব 10 লাখ টকা পূজাৰ পূৰ্বে চাহ শ্ৰমিকলৈ ৰাজ্য চৰকাৰৰ উপহাৰ অসম চাহ নিগমৰ অধীনৰ বাগিচাত চৰকাৰে দিব পূজাৰ বোনাস এটা কিস্তিতে 20 শতাংশ পূজাৰ বোনাস দিয়াৰ সিদ্ধান্ত চৰকাৰৰ বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদন ৰূপায়ণৰ প্ৰক্ৰিয়া আৰম্ভ অসম চুক্তিৰ 6 নম্বৰ দফাৰ প্ৰতিবেদন সন্দৰ্ভত কেবিনেটত সিদ্ধান্ত বিপ্লৱ শর্মা আয়োগৰ 57টা পৰামৰ্শত অনুমোদন কেবিনেটৰ বাকী 10টা পৰামৰ্শ আছৰে আলোচনাৰ পিছত কেন্দ্ৰৰে পৰ্যালোচনা কৰি কাৰ্যকৰী কৰাৰ সিদ্ধান্ত চাৰিদিনে আৰক্ষীৰ চকুত ধূলি দি পলাতক স্বামী তাৰ্কিক সহস্বামী বৰা গুৱাহাটীতে আত্মগোপন কৰা ৰিলছ অভিনেত্ৰীগৰাকী কৰায়ত্ব কৰাত ব্যৰ্থ স্মাৰ্ট মহানগৰ আৰক্ষী দিব্ৰুগড় আৰক্ষী সমন দিয়াৰ পিছতো দিয়া নাই সহাৰি সুমি বৰা আৰু স্বামী তাৰ্কিক বৰাই সুমি তাৰ্কিকৰ লগতে পলাতক ৰাজীৱ জিংকি বিশাল ফুকন সন্দৰ্ভত ন ন তথ্য প্ৰদান কৰিছে আৰক্ষীয়ে উদয়পুৰৰ ডেষ্টিনেশ্যন ৱেডিঙত 3 কোটি বিনিয়োগ কৰিছিল বিশালে পাতিলোৱা বাইক সুমিৰ বিয়াৰ উপহাৰ হিচাপে দিছিল 3 কোটি টকা অসমীয়া চিনেমা জগতৰ বহু লোকেও বিনিয়োগ কৰা তথ্য লাভ কৰা হৈছে অসমীয়া ছবি জগতৰ কোন অভিনেতা অভিনেত্ৰীয়ে বিনিয়োগ কৰিছিল সেই তথ্য প্ৰকাশ কৰাৰ পৰা বিৰত ডিব্ৰুগড় আৰক্ষী কেৱল অসমতে নহয় থাইলেণ্ডৰ ৰাজধানী বেংককতো বেংক একাউণ্ট খুলিছিল বিশাল ফুকনে বিশালৰ 700 কোটি টকাৰ লেনদেনৰ সম্ভেদ পাইছে ডিব্ৰুগড় আৰক্ষী ডিব্ৰুগড়ৰ 3টা বেংকত মাত্ৰ কেইটামান মাহৰ ভিতৰতে 60 কোটি টকা লেনদেন কৰা তথ্য লাভ কৰিছে আৰক্ষী বিশালৰ এক্সিস বেংকত আছে এটা এইচডিএফচি বেংকত 4টা ষ্টেট বেংকত আছে এটা একাউণ্ট পার্সেলিয়া নামৰ কোম্পানীৰ জৰিয়তে কোলা ধন বগা কৰাৰ চেষ্টা চলাইছিল বিশাল ফুকনে সুমিৰ ককায়েক ৰাজীৱ বৰা বয়ে জিংকি মিলিৰ নামতো আছে কোম্পানীটো ফার্মা কোম্পানী পার্সেলিয়াৰ পৰা তৃতীয় এটা কোম্পানীলৈ কৰিছিল ধন হস্তান্তৰ সেই ধন হস্তান্তৰ কৰি শিৱসাগৰত কিনিছিল দুখন বাগান আজি শিক্ষক দিবস প্ৰাক্তন ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনক স্মৰণ দেশবাসীৰ শিক্ষক দিবস উপলক্ষে প্ৰতিখন শিক্ষানুষ্ঠানত বিশেষ কাৰ্যসূচী ডিব্ৰুগড়ত শিক্ষক দিবসৰ কাৰ্যসূচীত অংশ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অব্যাহত আছে কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ বুধবাৰে সন্ধিয়া কলকাতা নাগৰিকে ৰাজপথলৈ ওলাই আহি হাতে হাতে মমবাতিলৈ সাব্যস্ত কৰে প্ৰতিবাদ কলকাতাত নিশা 9 বজাৰ পৰা 10 বজালৈকে এঘণ্টা ধৰি ঘৰৰ লাইট বন্ধ কৰি যুৱতী চিকিৎসকগৰাকীৰ ন্যায় বিচাৰি সহস্ৰাধিক লোকে সাব্যস্ত কৰে প্ৰতিবাদ দিল্লীৰ এইমছতো চিকিৎসকসকলে মমবাতি জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে দিল্লীৰ এইমছ ছফদৰজং
জিটিবি হাসপাতালকে ধৰি বৃহৎ চিকিৎসালয়সমূহৰ আবাসী চিকিৎসকসকলে চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ন্যায় বিচাৰি সাব্যস্ত কৰে প্ৰতিবাদ কলিয়াবৰৰ 3 নম্বৰ বৰঘুলিত বজ্ৰপাত পৰি ভয়ংকৰ অগ্নিকাণ্ড বজ্ৰপাত পৰি জ্বলি উঠে মফিদুল ইছলামৰ ঘৰ বুধবাৰে নিশা প্ৰায় 2 বজাত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড কলিয়াবৰ সাবাগিছাত অব্যাহত ঢেকিয়াপতিয়া বাঘৰ আতংক বুধবাৰে ঢেকিয়াপতিয়াৰ আক্ৰমণৰ পৰা কথমটি প্ৰাণ ৰক্ষা পৰে অনিল নামৰ এজন শ্ৰমিকৰ কলিয়াবৰ সাবাগিছাৰ 13 নম্বৰ এলেকাত এই ভয়ংকৰ ঘটনা বাগিচাত কৰ্মৰত মহিলা শ্ৰমিকক পানী দিবলৈ যোৱাৰ সময়তে অনিল নামৰ শ্ৰমিকজনলৈ চুঁচাল লৈ খেদি আহিছিল ঢেকিয়াপতীয়া বাঘটোৱে বাগিচাৰ শ্ৰমিকসকলে হুলস্থুল কৰাত পুনৰ হাবিলৈ উভতি যায় বাঘটো এনেদৰে এতিয়া আতংকৰ মাজত প্ৰতিদিনে কাম কৰিবলগীয়া হৈছে বাগিচাৰ শ্ৰমিকসকলে দীৰ্ঘদিন ধৰি অঞ্চলটোত মুক্ত বিচৰণ কৰি থকা দুটাকৈ ঢেকিয়াপতীয়া বাঘক পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ বন বিভাগ আনহাতে প্ৰশাসনৰ নিষেধাজ্ঞা উলংঘা কৰি বিয়লি 4 বজাৰ পিছতো একাংশই বাগিচাৰ মাজেৰে যোৱা পথটোৰে অব্যাহত ৰাখিছে যাতায়াত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শিপাইছে লুণ্ঠনকাৰী চক্ৰৰ জাল বৰাকত পোহৰলৈ আহিছে এটি বিত্তীয় প্ৰতিষ্ঠানৰ ধন হৰলুকিৰ তথ্য ভুৱা প্ৰতিষ্ঠানৰ জৰিয়তে চিট ফাণ্ডৰ ব্যৱসায় চলাই থকা 15 জনৰো অধিক লোকক কৰিমগঞ্জ আৰু হাইলাকান্দিত গ্ৰেপ্তাৰ আৰক্ষীয়ে কৃষকৰ খেতিপথাৰত পানী যোগানৰ নামত ৰাজ্যত সংঘটিত হৈছে ব্যাপক অনিয়ম মন্ত্ৰী অশোক সিংঘালৰ জলসিঞ্চন বিভাগত 2 কোটিৰো অধিক টকাৰ দুৰ্নীতি হোৱাৰ অভিযোগ তুলি ইয়াৰ তদন্তৰ দাবী কৰিলে আৰটিআই কৰ্মী দিলীপ নাথে ইটাভাটাত সন্দেহজনক নাগৰিকক শ্ৰমিকৰূপে নিয়োজনত বাধা আতাচুৰ ন কছাৰী আঞ্চলিক সমিতিয়ে সংবাদমেলকে জনায় এই কথা সংগঠনটোৱে ন কছাৰীত থকা প্ৰায় 10টা ইটাভাটাৰ স্বত্বাধিকাৰীক শ্ৰমিকৰূপে সন্দেহজনক নাগৰিকক নিয়োজিত নকৰিবলৈ আহ্বান আজি ঘোষণা হ'ব নিউজ 18 এডুকেশ্যন এমিনেঞ্চ এৱাৰ্ড 2024 শিক্ষক দিৱসৰ দিনটোতে নিউজ 18 আগবঢ়াব শিক্ষাখণ্ডত উৎকৰ্ষ সাধন কৰা চৰকাৰী শিক্ষানুষ্ঠানসমূহলৈ বিশেষ সন্মান পোহৰলৈ আহিছে 2000 কোটি টকীয়া কেলেংকাৰী তথ্য শিলচৰত আৰক্ষীৰ জালত পৰিল 7 জন লোক সিংঘানিয়া ফিনটেক এগ্ৰো বিজনেছৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ সংস্থাটোৰ বিৰুদ্ধে ৰাজ্যজুৰি ৰুজু কেইবাটাও গোচৰ ধৃত হায়দৰ হুছেইন বৰভূঞা বাহাৰুল ইছলাম লস্কৰ আৰু মুজাকিৰ হুছেইন মজুমদাৰ ধৃত আটাইকে শিলচৰ সদৰ থানাত জেৰা আৰক্ষীয়ে দৰঙৰ খাৰুপেটীয়া নৃশংস হত্যাকাণ্ড কুলাংগাৰ পুত্ৰৰ হাতত প্ৰাণ গ'ল মাতৃৰ কুলাংগাৰ পুত্ৰ গণেশ দাসে মৰিয়াই মৰিয়াই হত্যা কৰিলে মাতৃক পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ খাৰুপেটীয়াৰ তিলাপট্টিত বুধবাৰে সন্ধিয়া সংঘটিত হয় লোমাহৰ্ষক ঘটনা লোহাৰ ৰদেৰে মৰিয়াই মৰিয়াই বৃদ্ধাগৰাকীক হত্যা কৰিলে পুত্ৰই হত্যাকাৰী পুত্ৰ গণেশ দাসক গ্ৰেপ্তাৰ খাৰুপেটীয়া আৰক্ষীৰ বিশ্বনাথৰ এগৰাকী কিশোৰীৰ অশ্লীল ফটো ভাইৰেল হোৱাক লৈ প্ৰতিক্ৰিয়া নৱম মানত অধ্যয়নৰত এগৰাকী কিশোৰীক পলুৱাই নিছিল মইনুল হক নামৰ যুৱকজনে পৰৱৰ্তী সময়ত কিশোৰীগৰাকীৰ সৈতে শাৰীৰিক সম্পৰ্ক কৰি গোপন মুহূৰ্তৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত আপলোড কৰে ৰহাৰ মণিপুৰ টোপৰ কলং নদীত ভয়ংকৰ নাও দুৰ্ঘটনা নাও ডুবি সন্ধানহীন এগৰাকী মহিলাসহ এটি কিশোৰ সন্ধানহীন মহিলাগৰাকী নীলিমাই লফং আৰু কিশোৰটী আখতাৰ হুছেইন মণিপুৰ টোপৰ পৰা নামগাঁৱলৈ গৈ থকা অৱস্থাত কলং নদীত ডুব যায় নাওখন সন্ধানহীন মহিলা আৰু কিশোৰটীৰ ঘৰ মণিপুৰ টোপৰ ভকত গাঁৱত মহানগৰীত হোম কেয়াৰ ছাৰ্ভিছৰ নামত ভয়ংকৰ প্ৰৱঞ্চনা চাহাৰা হোম কেয়াৰ ছাৰ্ভিছ নামৰ এটা প্ৰতিষ্ঠানে প্ৰৱঞ্চনাৰে লুটিছে বহু লোকক নাৰ্ছৰ জৰিয়তে ছাৰ্ভিছ দিয়াৰ নামত ধীৰাজ দাস নামৰ এজন প্ৰৱঞ্চকৰ লুণ্ঠন চাহাৰা হোম কেয়াৰ ছাৰ্ভিছ নামৰ প্ৰতিষ্ঠানটোত জালত পৰিল বেলতলাৰ ধ্ৰুৱ চৌধুৰী নামৰ এজন লোক নাৰ্ছ বিচাৰি প্ৰতিষ্ঠানটোক ধন পৰিশোধ কৰিছিল লোকজনে কিন্তু দুদিনৰ বাবে এগৰাকী আহিল যদিও অন্তৰ্ধান হ'ল পৰৱৰ্তী সময়ত ধ্ৰুৱ চৌধুৰীয়ে ধন উভতাই বিচৰাত উভতাই নিদিলে ধন উভতাই বিচৰাত প্ৰৱঞ্চক ধীৰাজ দাসে ধ্ৰুৱ চৌধুৰীক ভাবুকি দিয়াৰ অভিযোগ চাহাৰা হোম কেয়াৰৰ ৰচিদত নাছিল কাৰ্যালয়ৰ ঠিকনাও তিনিচুকীয়া ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সম্পাদক ধৰ্মৰাজ শৰ্মাক আটক আৰক্ষীৰ শদিয়াৰ মুখ্যমন্ত্ৰীৰ সভাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদৰ পৰিকল্পনা তথ্য লাভ কৰাৰ পিছতে গ্ৰেপ্তাৰ ধৰ্মৰাজ শৰ্মাক তিনিচুকীয়াৰ উদয়পুৰৰ এজন সতীৰ্থৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ ধৰ্মৰাজ শৰ্মাক আনহাতে ধৰ্মৰাজ শৰ্মাক অনতিপলমে মুকলি কৰি দিয়াৰ দাবী ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ টিৰাপ জাগুন আঞ্চলিক কমিটিৰ সদস্যসকলৰ অন্যথা ঠায়ে ঠায়ে তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ সংগঠনটোৰ দবকাৰ পূব জাৰুণী ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ ধৃত সৰবৰাহকাৰীটোৰ নাম মুস্তাফা আহমেদ ধৃত সৰবৰাহকাৰীটোৰ পৰা জব্দ বৃহৎ পৰিমাণৰ ড্ৰাগছ ধৃত সৰবৰাহকাৰীটোক মুৰাঝাৰ আৰক্ষীৰ জেৰা
Dobokar, Mubarak Bosti, Obahato, Sura Rupadrop, Hindi, Khandi, Ezon Lukar, Bahogrihot, Sura Probek, Grihosta Tuponi Tokar Homote Lutini Leprai Pans, Lukari Tokar Mulloban, Ogurukat. Ghani Manobabi Vyaktijon and Mozukuri Rakisil Pans, Lukari Tokar, Ogurukat, Kini Kotona Hondabad, Dobokar, Kitanat, Ezahar Dakil. Gualpara Dubdurat, Boyankor Kotona, Premika, Rupremikor, Matrik, Dari Kopia, Hotta, Sesta, Homuja, Rabanamor, Ezon, Jubokor, Nika Gorosutalot, Bohi, Mobile. কিছু বস্তু মোবাইলত চাই থকার সময়তে প্রেমিকা আৰু প্ৰেমিকৰ মাতৃক গাড়ীৰ ওপৰত জপৰি আক্ৰমণ সমুদ্ৰ ৰাভাৰ মাতৃকন্যা সিহৰখনি স্থানীয় ৰাজে তেজেৰে লুতৰিপুতিৰ অৱস্থাত উদ্ধাৰ কৰে দুয়োকে সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ আনতে আক্ৰমণ কৰি ঘটনাস্থলীৰ পৰা পলায়ন প্ৰেমিক সমুদ্ৰ ৰাভাৰ গোপুৰৰ ডুবিয়া সোৱালী হাইস্কুলত থডু অসম প্ৰাথমিক তেতৃণ শিক্ষক সমাজৰ জৰুৰীকালীন সাধাৰণ সভা তেতৃণ শিক্ষক সমাজ বিশ্বনাথ জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত হয় সাধাৰণ সভাখন সাধারণ সভা ঠিকাভিত্তিক দেয়াত শিক্ষকসকলক বেতন সুরক্ষা সহ চাকরি নিয়মীয়াকরণৰ দাবী তোলে শিক্ষকসকলে দ্রুত সংবাদ অব্যাহত রাখিম সময় এটা বিরতি আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি হৰু কালৰ প্ৰায় ব্যৱহাৰ কৰি আছো সর্বোত্তম টিএমটি এটো মাইথান ষ্টিল নহয় হস্তা হয় বস Strong money. Might and steel. Take. Sulipo porake eta hongsthaponota dile moi beshi anondito hom. 28 agostot hotitor hoite rashtriya udyanot tohol di thokar homoyte dhekia putia bake susurai nisil gihoroki jwan dhonmoni reka. Nikha uthar hosil mitore. ইয়াৰ পিছতে দৰং জিলা প্ৰশাসনৰ ফালৰ পৰা 2 লাখ আৰু বন বিভাগৰ ফালৰ পৰা 3 লাখ টকা সাহায্য আগবঢ়াইছে পৰিয়ালটো কিন্তু পৰিয়ালটোৰ ভৱিষ্যতৰ বাবে সেই ধন পৰ্যাপ্ত নহয় সেইবাবে সংস্থাপন বিচাৰি চৰকাৰক কাকুতি কৰিছে পৰিয়ালটোৱে সিপাঝাৰৰ পৰা নবজ্যোতি মহন্ত নিউজ 18 অসম নৰ্থ ইষ্ট এয়া বনৰিয়া হৰিনা পোৱালীৰ হৈতে এনেদৰে খেলিছে দেৱলাল গাৰলুছাই উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তথা CEM দেৱলাল গাৰলুছাই এনেদৰে নিজ ঘৰত খেলিছে এইটো বনৰিয়া হৰিনা পোৱালীৰ হৈতে এতিয়া চাওক এইখন ফটোলৈ CEM দেৱলাল গাৰলুছাই এইটো বনৰিয়া হৰিনা পোৱালী খুৱাইছে গাখীৰ এই ফটো আৰু ভিডিঅ' দেৱলাল গাৰলুছাই নিজে ছ'চিয়েল মিডিয়াত আপলোড কৰাৰ পাছতে এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে কিয়নো বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ মতে কোনো লোকে বনৰিয়া জীৱজন্তু নিজৰ কব্জাত ৰাখিব নোৱাৰে বা পুহিব নোৱাৰে এই বিষয়ত বন্যপ্ৰাণী সুৰক্ষা আইন 1972ত আছে কঠোৰ বিধান উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ CEM দেৱলাল গাৰলুছাই ছ'চিয়েল মিডিয়াত আপলোড কৰা ফটো আৰু ভিডিঅ'ক লৈ চৰ্চা চলাৰ সময়তে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা মানস শৰণীয়াই নিউজ 18ক ক'লে আইনত বাধা আছে বনৰীয়া জীৱ জন্তু পোহাত বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ মতে কোনো লোকেই পুহিব নোৱাৰে বনৰীয়া জীৱ জন্তু বন্যপ্ৰাণী পুহিবলৈ হলে লাগিব চিফ ৱাৰ্ডেনৰ অনুজ্ঞাপত্ৰ চিফ ৱাৰ্ডেন বুলি কয় ফৰেষ্টৰজনে জন্তুৰ হিটো গাৰ্জেনৰ নিচিনা হয় যে তেওঁ তত্বাৱধানত জন্তুবোৰ নিৰীক্ষণত থাকে যে চিফ ৱাৰ্ডেনৰ পৰা যদি পাৰ্মিশ্যন লৈ কোনোবাই জন্তু পুহিছে তেতিয়াহ'লে আইনৰ হেৰিটো নাথাকিব কিন্তু এইটো দেখা যায় একচেপ্ট চিৰিয়াখানা কোনো ইণ্ডিভিজুৱেলক কোনো জন্তু প্ৰহিবিটেড এই এনিমেল বাৰ্ডবিলাকক পুহিব দিয়া নাযায় যদি দেখাত গভৰ্ণমেণ্টে বা ফৰেষ্টৰ পৰা চিফ ৱাৰ্ডেনে পাৰ্মিশ্যন দিব নালাগে যদি পাৰ্মিশ্যন আছে দিবতো নালাগে তেতিয়াহ'লে অবৈধ নহ'ব আৰু যদি নোহোৱাকৈ পুলিচে এইটো অবৈধ হ'ব আৰু পুলিচে সেইটো কেপচাৰ কৰি তেওঁৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব লাগে ফৰেষ্টৰ মানুহে যিহেতু প্ৰহিবিটেড এনিমেলৰ ভিতৰত পৰে গতিকে আইনৰ ক্ষেত্ৰৰ পৰা গতিকে আমি ক'ব লাগিব যে উইদাউট এনি অথৰিটি অফ ল যোনে তেনেকুৱা প্ৰহিবিটেড জন্তু পুহিছে তেওঁ আইনমতে দণ্ডনীয়
এপিনে বন্যপ্রাণী সুরক্ষার ক্ষেত্র কাম করে অহা মুবিনা আখতারেও এই বিষয়ত প্রতিক্রিয়া প্রকাশ করলে। মুবিনা আখতারের মতে এনেকা কাম করব নালাগে কোনো লোকে, অনাথ কোনো বন্যপ্রাণী উদ্ধার করলেও গতাই দিব লাগে বন বিভাগক। বন্যপ্রাণী আইনের অধীনত যিকোনো বন্যপ্রাণীকে আমি পোহনীয়া হিসাবে রাখাটা আসলে একটা আইন বিরুদ্ধ কথা। আমি সকলেই জানো যে বন্যপ্রাণী যখন আমার সুরক্ষা আইন আছে, সেই আইনত যিকোনো বন্যপ্রাণী এসি লাগিলে বাঘ হোক, হাতি হোক, গড় হোক, ভালুক হোক বা হরিণী হোক, এই সকলোবোৰে বিভিন্ন তালিকাভুক্ত। গতিকে তেনেকুৱা সংরক্ষণের তালিকাভুক্ত প্রাণী এটাক যদি আমি পোহনীয়া করে রাখো, সে নিশ্চিতভাবে দূষণীয় আৰু আইন বিৰুদ্ধ হয়। বন বিভাগে আচলতে দায়িত্ব লওয়া উচিত। বন বিভাগে যদি ধরনের ঘটনা দৃষ্টিগোচর হয়েছে, আপনি চাই আছে দ্রুত সংবাদ। নিশা আরক্ষী এক নম্বর নাহরণী গ্রান্তর পৰা গজেন লিম্বু আর দুই নম্বর নাহরণী গ্রান্তর চিন্ময় সাহানী নামের দুজন এজেন্টক আটক করে। উজ্জ্বলা অমৃত নিধি লিমিটেড নামের প্রতিষ্ঠানটে বিভিন্নজনক টাকা দিয়ার বাবদ রাখিছিল মাটির দলিল। নগাঁর কচুয়া শঙ্করনগর নৃশংস হত্যাকাণ্ড, ঘরের পদূলিমুখতে কাঁচিরে রেপি রেপি শিব পাতর নামের এজন লোক নৃশংসভাবে হত্যা। মঙ্গলদৈত মাছ মারি গৈ ইজাজুল হক নামের যুবকজন নিখোঁজ। মঙ্গলদৈর মুয়ামারির চিরসেউজী পামর ওসরে বই যা ব্রহ্মপুত্র খুঁটিত মাছ মারি গৈছিল যুবকজন। এইবার আমিনগাঁও রাইজে ধরলে ভুয়া চিকিৎসক। আমিনগাঁও আয়ুক্ত কার্যালয়ের নাতি দূরে বিগত 25 বছর ধরে চিকিৎসা চলাই আহিছিল ভুয়া ডিগ্রিধারী চিকিৎসকে। নিজকে পাইলস আর ফিস্টুলার বিশেষজ্ঞ বলে পরিচয় দিয়া চিকিৎসকগী হেন কেবল মেট্রিক পাস। শোণিতপুরের বালিপুরাত একটা ভুয়া বিত্তীয় প্রতিষ্ঠানের কর্মচারী কাটক। বালিপুরাত ফিনো ফিনান্সিয়াল ব্যাংক নামের একটা ভুয়া বিত্তীয় প্রতিষ্ঠানে খুলি মেলি প্রবঞ্চনার জাল পেলাইছিল ধৃত কর্মচারী তেজপুর ধ্রুবক বাস্পর। স্মার্ট মিটার আর হিন্দু মুসলমান প্রসঙ্গক গরজি উঠিল অগপর জ্যেষ্ঠ নেতা অর্ণব ভরালী। সরকারক শীঘ্রে স্মার্ট মিটার সন্দর্ভত ব্যবস্থা গ্রহণ করার আহ্বান গণ পরিষদের সম্পাদকগীর। এইবার মিয়ার বিরুদ্ধে সরব হল রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতা। মিয়ার বিরুদ্ধে আন্দোলন চলি থাকিব বলে রঙিয়ার এক অনুষ্ঠানত অংশগ্রহণ করে সংবাদ মাধ্যমের আগত মন্তব্য ভবেশ কলিতার। আনহাতে কুণ্ডলীত শতাধিক সংখ্যালঘু লোকে বিজেপি দলত অংশগ্রহণ করা সন্দর্ভত প্রতিক্রিয়া প্রকাশ করে সভাপতি ভবেশ কলিতা। যিসকলে আমার জাতিক আমার মাটিক নিজের মাতৃভূমি হিসাবে লৈছে, সেই সকলে বিজেপির সদস্য হব পারে বলে মন্তব্য। গুৱাহাটীত উপস্থিত সর্বভারতীয় কংগ্রেস কমিটির সম্পাদক তথা কংগ্রেসের তত্ত্বাবধায়ক পৃথ্বীরাজ রাভ সাথে চারিদিনিয়া ভ্রমণসূচীরে গুৱাহাটীত উপস্থিত হয় কংগ্রেস কমিটির সম্পাদকগী। উপনির্বাচনের বঙ্গাইগাঁও আর সিডলিত দলীয় কর্মীর সঙ্গে এক বৈঠকত মিলিত হব কংগ্রেসের তত্ত্বাবধায়ক পৃথ্বীরাজ সাথে। আর তারপিছতে 6 সেপ্টেম্বর ডিব্রুগড়লে রওনা হব কংগ্রেসের তত্ত্বাবধায়কগী। মরিয়নী বিধায়ক রূপজ্যোতি কুর্মী অবলম্বন করেছে বিজেপির সদস্য ভর্তি অভিযানত বিশেষ অফার। মরিয়নীত বিজেপি যোগদান অভিযান চলাওক আর নতুন সদস্যর বিনামূলিয়াক একলগে ফাস্ট খার অফার আগবাইছে সমষ্টিটোর বিধায়কগী। বরপেটাত 28 জন সংখ্যালঘুক ডিটেনশন ক্যাম্পলে প্রেরণ করাক গরজি উঠিছে আমসু। রাজ্য সরকারে চক্রান্তমূলকভাবে এতিয়া সংখ্যালঘুক নিষেধ করার পরিকল্পনা করা বলে অভিযোগ সংগঠনটোর। ডিটেনশন ক্যাম্পত থাকা 98% মানুষই ভারতীয় বলে দাবি আমসুর। সীমান্ত সুরক্ষা আরক্ষী আর বিদেশী ন্যায়াধীকরণের সদস্য কোনো ভেরিফিকেশন নকরাক এই কাম করা বলে অভিযোগ সংগঠনটোর। বিজেপি শাসিত ডিমাহাস স্বায়ত্তশাসিত পরিষদত শিক্ষক নিযুক্তিত বিসঙ্গতি। পরিষদর অধীন নিযুক্তিত যোগ্য প্রার্থীয়ে সুযোগ নোপার অভিযোগ। অসমবঙ্গ সীমান্তবর্তী তথা 27 নম্বর রাষ্ট্রীয় ঘাইপথর শিমুল তাপুত নতুনক নির্মাণ করা তোরণ মুক্তি। সরকারের ধনেরে নির্মাণ করা আদরণী তোরণ এক মাঙ্গলিক অনুষ্ঠানের মাজেরে বিধায়ক জিরণ নার্জারিয়ে শুভ উদ্বোধন করে। ছয় জনগোষ্ঠীর জনজাতিকরণের দাবিত ছয় জনগোষ্ঠীর যৌথ মঞ্চের প্রতিবাদ। বুধবার মহানগরীর সুপার মার্কেটের উড়ন সেতুর তলত প্রতিবাদী কার্যসূচী রূপায়ণ করে ছয় জনগোষ্ঠীর যৌথ মঞ্চ। শিবসাগরত কেন্দ্রীয় আর রাজ্য সরকারের বিরুদ্ধে সদৌ তাই আহম যুব পরিষদের প্রতিবাদ। শিবসাগর দলমুখ চারিআলি তাইপার শতাধিক কর্মী সাব্যস্ত করে প্রতিবাদ। ধেমাজিত ছয় জনগোষ্ঠীক জনজাতিকরণের নামত চূড়ান্ত প্রতারণা করাক উত্তাল প্রতিবাদ বিজেপি সরকারের তীব্র সমালোচনা জনগোষ্ঠীয় যৌথ মঞ্চ ধেমাজি জেলা সমিতির।
হুজাইন মুৰাঝাৰত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ হাতে হাতে স্মাৰ্ট মিটাৰ লৈ উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰী বুধবাৰে প্ৰতিবাদকাৰীসকলে মুৰাঝাৰ থানাত উপস্থিত হৈ চমজাই দিয়ে শ শ স্মাৰ্ট মিটাৰ সৰুপথাৰত চুতীয়া যুৱ সন্মিলনৰ উত্তাল প্ৰতিবাদ চুতীয়া যুৱ সন্মিলনৰ সাধাৰণ সম্পাদক কৌস্তভ কিশোৰ চুতীয়াক আটক কৰাক লৈ উত্তাল প্ৰতিবাদ শোণিতপুৰৰ বৰ্ষলাৰ বচা শিমলত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ খহনীয়া অব্যাহত খহনীয়া জাহ গৈছে বাসগৃহ আৰু কৃষিভূমিৰ লগতে জাহ যোৱাৰ উপক্ৰম বিদ্যুতৰ খুঁটাও বিগত তিনি বছৰ ধৰি এক নম্বৰ বচা শিমলত খহনীয়াত ব্যাপক ক্ষতি সাধন কৰিছে ইতিমধ্যে খহনীয়াত আক্ৰান্ত বহু পৰিয়াল ইয়াৰ পৰা স্থানান্তৰিত হ'বলগীয়া হৈছে তামোলপুৰ জিলাৰ ডিমিলাপাৰ আনন্দ বজাৰ হৈ চেঁচা পানী ভূটান সীমান্তলৈ যোৱা পথৰ দুৰৱস্থা এজাক বৰষুণ আহিলে পুখুৰী সদৃগাঁতৰ সৃষ্টি হোৱা পথছোৱা শীঘ্ৰেই মেৰামতি কৰাৰ দাবী স্থানীয় ৰাইজৰ কৃত্ৰিম বানত বিধ্বস্ত গুৱাহাটীটো খোৱা পানীৰ সংকট এটুপি খোৱা পানীৰ বাবে হাহাকাৰ গুৱাহাটীবাসীৰ জাইকাই 29 আগষ্টৰ বিয়লি ভাগৰ পৰা প্ৰায় তিনিদিনলৈ পানীৰ যোগান ব্যাহত হ'ব বুলি জনাইছিল কিন্তু 4 ছেপ্টেম্বৰত পুনৰ পুৱাৰ ভাগলৈকে ৰাইজে লাভ নকৰিলে পানী YBY ট্ৰেডিং এপৰ জৰিয়তে লাখ লাখ টকা সৰ্বসাধাৰণ ৰাইজৰ পৰা লুটিছিল গহপুৰৰ দুই প্ৰবঞ্চকে গহপুৰৰ অনিৰাম বসুমতাৰী আৰু শিক্ষক মিথিংগা নাৰ্জাৰীয়ে 6,000 টকাৰ বিনিময়ত YBY জড়িত কৰাইছিল বহু লোকক কিন্তু লক্ষাধিক লোকে লাভটো বাদেই মূলধনো আজি পৰ্যন্ত নাপালে অভয়পুৰ জিলা বজাৰত অৱস্থিত এখন বৃহৎ নাৰ্চাৰী চৰকাৰৰ অমৃত বৃক্ষ আঁচনিৰ অধীনত বন বিভাগে গঢ়ি তোলা এই নাৰ্চাৰীখনত আছে 2,50,000 অৰ্গেনিক পদ্ধতিৰে ৰোপণ কৰা গছপুলি শিলা বজাৰত অৱস্থিত নাৰ্চাৰীখনৰ পৰা হাজো বন বিভাগে স্থানীয় ৰাইজৰ লগতে দূৰণিবটীয়া লোকৰ মাজতো বিতৰণ কৰিলে 1,000 জোপা গছপুলি নলবাৰী বৰপেটা হাজো গুৱাহাটী পথেৰে বাহনত অহা প্ৰতিগৰাকী লোককে বন বিভাগে বিতৰণ কৰিলে মূল্যৱান গছপুলি বোকাখাটৰ বিহৰা বজাৰৰ সমীপত পথ দুৰ্ঘটনা ইণ্ডিগ' বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত বোকাখাটৰ মাহমাকি গাঁৱৰ প্ৰাণজ্যোতি গগৈ নামৰ এজন লোক তামোলপুৰৰ লাওপাৰত ভয়াৱহ পথ দুৰ্ঘটনা তামোলপুৰৰ পৰা হস্তিনাপুৰৰ ৰতীশ বিশ্বাস নামৰ লোকজনে বাইকেৰে গৈ থকা অৱস্থাত নিয়ন্ত্ৰণ হেৰুৱাই লাওপাৰা চকত থকা ৰেলিঙত খুন্দা মৰাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয় অসম অৰুণাচল সীমান্তৰ ভালুকপুঙত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনৰ খুন্দাত লক্ষ্মী মুণ্ডা নামৰ এগৰাকী মহিলাৰ মৃত্যু সোণাপুৰৰ নাজিৰাঘাট টোলগেটৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত হ'ল 3খনকৈ বাহন উজনিৰ পৰা গুৱাহাটী অভিমুখী যাত্ৰীবাহী নৈশ বাছ এখনত আন এখন ট্ৰেভেলাৰে পিছফালৰ পৰা খুন্দা মাৰি পথত ৰৈ যোৱাৰ পিছতে একে দিশেৰে গৈ থকা চিলিণ্ডাৰ ভৰ্তি ট্ৰাকে পিছফালে খুন্দিয়াই ট্ৰেভেলাৰখনত দবকাৰ কপাহবাৰীত বছৰৰ পশ্চন্ত বান ডিমৰুৰ বানে প্লাৱিত কৰিছে কপাহবাৰী খেতিপথাৰ ঘৰ দুৱাৰ পানীৰ কবলত বুৰাই পেলাইছে বিদ্যালয়সমূহ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ আক্ৰমণত মৃত্যু হোৱা গৃহৰক্ষী জোৱান ধৰ্মণি ডেকাৰ পত্নীৰ মুখ্যমন্ত্ৰীলৈ আহ্বান পিতৃ মাতৃক চোৱা চিতা কৰিবলৈ মহিলাগৰাকীক সংস্থাপন দিয়াৰ আহ্বান নুমলীগড়ৰ লেটেকুজান বাগিচাত বন্যহস্তীৰ সন্ত্ৰাস দিনত বাগিচাত বিচৰণ কৰা আৰু নিশা হলে বাগিচাৰ কাষৰীয়া অঞ্চলসমূহত প্ৰৱেশ কৰি ত্ৰাস সৃষ্টি কৰে বন্যহস্তীৰ জাকে দুৰ্নীতি অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ মঙলবাৰী নিশা 70 নম্বৰ চি ডামাছ প্ৰাথমিক বিদ্যালয়ত এটা বন্যহস্তীয়ে চলালে উপদ্ৰৱ কলিয়াবৰত বাঘৰ মুক্ত বিচৰণক লৈ প্ৰশাসনৰ নিৰ্দেশনা বন ৰজাৰ বিচৰণস্থলীত ৰাইজৰ চিঞৰ বাখৰ নিষিদ্ধ কৰিছে প্ৰশাসনে শিলঘাট মৰাপাটকলৰ পৰা শিলঘাট কামাখ্যা মন্দিৰ হৈ কামাখ্যা গাঁও সংযোগী পথটোৰে যাতায়াত নিষিদ্ধ প্ৰশাসনৰ লিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত এটা গুলীবিদ্ধ বন্যহস্তীৰ মুক্ত বিচৰণ বিগত 4 মাহে ডিগবৈ বন সংমণ্ডলৰ অন্তৰ্গত চৰাইপুং ৰেঞ্জৰ অধীনত বিচৰণ কৰি আছে গুলীবিদ্ধ হাতীটোৱে হাজোৰ মাধৱ মন্দিৰৰ ঐতিহাসিক বিষ্ণু পুষ্কৰ সৰোবৰত বাঘিয়া প্ৰজাতিৰ এটা দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ পোৱালি মুকলি কৰি দিয়া হয় আমিনগাঁৱৰ মুৰ্গীপট্টিত বিধ্বংসী অগ্নিকাণ্ডত জাহ গ'ল দুটাকৈ পৰিয়ালৰ ঘৰ জুই লেলিহান শিখাই মুহূৰ্ততে চানি ধৰিলে সমগ্ৰ অঞ্চল শিলচৰৰ ৰঙাৰ খাৰীত চলন্ত বাইকত লাগিল জুই মঙলবাৰে শিলচৰৰ হাত্তাত হঠাৎ চলন্ত অৱস্থাত বাইকখনত লাগিল জুই স্থানীয় লোকৰ তৎপৰতাত জুই নিৰ্বাপন ফ্লিপকাৰ্ট এমাজনৰ লগতে আন একাংশ কুৰিয়াৰ ছাৰ্ভিচক প্ৰত্যাহ্বান জনাবলৈ সাজু ভাৰতীয় ডাক সেৱাত পূৰ্বৰ পৰা চলি অহা পাৰ্চেলৰ ব্যৱস্থাত এতিয়া নতুনকৈ সংযোজন ঘটিছে পাৰ্চেল পেকেজিং ইউনিট ডাক বিভাগে পাৰ্চেলৰ ওজন অনুযায়ী বিভাগৰ কৰ্মচাৰীয়ে পেকেজিং কৰিব ইতিমধ্যে ডাক বিভাগৰ ঢেকীয়াজুলিস্থিত দৰং সংমণ্ডল কাৰ্যালয়ৰ অধীনস্থ সকলো ডাকঘৰতে এই সেৱা আৰম্ভ হোৱাৰ লগতে গ্ৰাহকে এই সেৱা লাভ কৰিব
5 ছেপ্টেম্বৰত দেশজুৰি পালন হ'ব পালন কৰা হৈছে শিক্ষক দিৱস শিক্ষক দিৱসৰ দিনা অসমৰ কৃতি শিক্ষকসকলক সন্মান জনাই অসম চৰকাৰৰ শিক্ষা বিভাগে এইবাৰ শিক্ষক দিৱসত ৰাজ্যৰ 13 গৰাকী কৃতি শিক্ষকক সন্মান জনাইছে শিক্ষা বিভাগে কামৰূপ জিলাৰ পুছিমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক হীৰেণ কুমাৰ দাসক কৃতি শিক্ষক হিচাপে মনোনীত কৰে শিক্ষা বিভাগে হীৰেণ কুমাৰ দাসক কৃতি শিক্ষক হিচাপে মনোনীত কৰাত আনন্দিত বিদ্যালয়খনৰ অধ্যক্ষৰ লগতে শিক্ষক কৰ্মচাৰীসকল শিক্ষক দিৱসৰ প্ৰাক্ষণত শিৱসাগৰবাসীলৈ আহিল সুখবৰ শিৱসাগৰৰ দুগৰাকী শিক্ষকক ৰাজ্য চৰকাৰে ৰাজ্যিক কৃতি শিক্ষকৰ বঁটাৰ বাবে বাছনি কৰে কমলপুৰৰ দ্বিগুণপাৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হয় চতুৰ্দশ বাৰ্ষিক প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা দ্বিগুণপাৰ আঞ্চলিক ফুটবল কোচিং চেণ্টাৰৰ মহিলা দল আৰু গুৰেশ্বৰ ট্ৰাইবেল সংঘৰ মহিলা দলৰ মাজত অনুষ্ঠিত খেলত দ্বিগুণপাৰ দল জয়ী হয় বুধবাৰে পুৱাৰে পৰা উত্তৰ প্ৰদেশৰ বাহৰেইছত আৰম্ভ কুকুনেচিয়া বিচৰাৰ অভিযান 17 জুলাইৰ পৰা অঞ্চলটোত ট্ৰাক সৃষ্টি কৰা নৰখাদক কুকুনেচিয়া কেইটাক দেখা মাত্ৰকে গুলীওৱাৰ নিৰ্দেশ ৰাজ্য চৰকাৰৰ অপাৰেশ্যন ভেৰিয়াৰ জৰিয়তে নৰখাদক কেইটাক বন্দী কৰাৰ বাবে বন বিভাগে ব্যৱস্থা গ্ৰহণ কৰে এতিয়ালৈকে অঞ্চলটোত বিচৰণ কৰা 4টা কুকুনেচিয়াৰ চিকাৰৰ বলি হৈছে 8 লোক কুকুনেচিয়াৰ আক্ৰমণত আহত 50ৰো অধিক লোক আৰু আৰ্জি কৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক পশ্চিমবংগৰ স্বাস্থ্য বিভাগে কৰিলে নিলম্বন প্ৰতিষ্ঠানখনত চলা বিত্তীয় কেলেংকাৰীৰ অভিযোগত পশ্চিমবংগৰ স্বাস্থ্য বিভাগে সন্দীপ ঘোষক নিলম্বন কৰে আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ।